বিশ্ববিখ্যাত চাহপাতৰ যি অসমৰ কেঁচা সোণ বুলি কোৱা হয় সেই চাহ খেতি কৰা খেতিয়কসকলৰ আজি নথৈ অৱস্থা যি চাহপাতৰ মূল্য নিম্নগামী হোৱাৰ ফলত আমাৰ চাহ খেতিয়কসকলৰ হাৰাস্তিত ভুগিবলগীয়া হৈছে আৰ্থিক অনাটনত ভুগিবলগীয়া হৈছে এই ক্ষেত্ৰত বটলি ফেক্টৰীসমূহ মৈমৰা তালি সেই মৈমৰা তালিসমূহ ৰোধ কৰিবলৈ চৰকাৰক আমি দাবী জনাইছোঁ যিহেতু আমাৰ খেতিয়কসকলে পৰিশ্ৰম কৰি সেই পৰিশ্ৰমৰ যি মূল্য প্ৰাপ্য অধিকাৰ সেই প্ৰাপ্য অধিকাৰসমূহ আজি চৰকাৰৰ নাকি লগাব নোৱাৰা অৱস্থা নোৱাৰাৰ ফলত বটলি ফেক্টৰীৰ মালিকসকলে নিজৰ মই মতালি কৰি পাটৰ মূল্যসমূহ কেতিয়াবা লয় কেতিয়াবা নিম্নগামী কৰে কেতিয়াবা দাম বঢ়ায় যেতিয়া পাত নাথাকে দাম বঢ়ায় এই ক্ষেত্ৰত অতি শীঘ্ৰে চৰকাৰে এই বটলি ফেক্টৰীসমূহক নাকি লগাব লাগে অন্যথা সৌদ অসম গোৰ্খা ছাত্ৰ সন্তাত তিনিচুকীয়া জিলা সমিতি সৌদ অসম চাহ খেতিয়ক সন্থা তিনিচুকীয়া জিলা সমিতিয়ে যৌথভাৱে খেতিয়কসকলৰ যি প্ৰাপ্য অধিকাৰৰ বাবে ৰাজপথত উলিয়াই ওলাই যাবলৈ বাধ্য হ'ম লগতে চৰকাৰক দাবী জনাব বিচাৰিছোঁ যে যিসমূহ খেতিয়কসকলৰ আজি চাহপাতৰ নিম্নাৱী হোৱাৰ ফলত আৰ্থিক সংকটন ভুগিছে সেই খেতিয়কসকলক অতি শীঘ্ৰে আৰ্থিক এককালীন সাহাৰ্য আগবঢ়াব লাগে আৰু যিসমূহ ক্ষুদ্ৰ চাহ খেতিয়কসমূহ আছে সকলোকে একত্ৰিত কৰি গোট হিচাপে ফেক্টৰী পাতিবৰ বাবে আৰ্থিক অনুদান আগবঢ়াবলৈ সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিৰ তৰফৰ পৰা চৰকাৰক দাবী জনাইছোঁ আজি সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিয়ে হৈ আজি অসমৰ প্ৰেক্ষাপথত বা উজনি অসমৰ যি আমাৰ খেতি চাহ খেতি চাহ খেতিৰ ওপৰত আমি আজি দেখিবলৈ পাইছোঁ যিহেতু আজি কেইদিনমান ধৰি ফেক্টৰীসমূহ বন্ধ ৰাখিছে ফেক্টৰীসকলে বটলি যি ফেক্টৰী আজি আমি চৰকাৰক ক'ব বিচাৰিছোঁ যাৰ কাৰণে আজি আমাৰ এই চাহ খেতিৰ যি প্ৰক্ৰিয়া যিটো ৰাসায়নিক পদ্ধতিৰ যি যিবিলাক বিষ ওলাইছে বুলি এই ইতিমধ্যে ফেক্টৰীসমূহে কৈ আছে যিহেতু আজি তেখেতলোকে যিটো ৰাসায়নিক ৰাসায়নিকৰ ক্ষেত্ৰত আজি তেখেতলোকে নিজৰ নিজৰ বাগানসমূহ পাত ক্ৰয় কৰি ফেক্টৰী চলাই আছে কিন্তু আজি যিবিলাক কৃষকসকলৰ চাহপাত আজি বন্ধ কৰি ৰাখিছে আমি ক'ব বিচাৰিছোঁ যে আজি চৰকাৰক এই ক্ষেত্ৰ এই এইখিনি এই চাহ খেতিয়কসকলৰ যিবিলাক অৱস্থা যি পানীত সা নচৰা অৱস্থা হৈছে যাৰ কাৰণে আজি চৰকাৰে ইয়াৰ ওপৰত চকু দিব লাগে আৰু এই বটলিপ ফেক্টৰীৰ মালিকসমূহক নাকি লগাব লাগে নহ'লে আগন্তুক দিনত আমি গোৰ্খা ছাত্ৰ সন্থা হৈ আমি ৰাজপথত ওলাই প্ৰতিবাদ সাব্যস্ত কৰিম